নর্থ ইষ্ট লাইমলাইট গুৱাহাটীত ব্ৰেণ্ড এম্বেচাডৰ অফ নিশান খিতাপ অৰ্জন ডিগবৈৰ বোৱাৰী আলিছা ফাইজাৰ ৰহমানৰ। ডিগবৈ পাৰ্শ্বৱৰ্তী গোলাইগাঁৱৰ এইগৰাকী বোৱাৰীয়ে গৌৰৱ কঢ়িয়াই আনিলে ডিগবৈৰ লগতে তিনিচুকীয়া জিলালৈ। গুৱাহাটীত অনুষ্ঠিত হোৱা নৰ্থ ইষ্ট লাইমলাইট গুৱাহাটীত ডিগবৈৰ বোৱাৰী আলিছা ফাইজাৰ ৰহমানে ব্ৰেণ্ড এম্বেচাডৰ অফ নিশানৰ উপৰি ফটোজনী খিতাপ আজৰি আনিবলৈ সক্ষম হয়। এটি কন্যা সন্তানৰ মাতৃ হৈও সুন্দৰী প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি সুখ্যাতি অৰ্জন কৰিবলৈ সক্ষম হোৱা আলিছা ফাইজাৰ ৰহমানে সাংবাদিকৰ আগত মনৰ ভাৱ প্ৰকাশ কৰি কয়, এইগৰাকী বোৱাৰীও ইচ্ছা আগ্ৰহ চেষ্টা আৰু পৰিয়ালটো যদিহে সহযোগ থাকে তেনেহ'লে কৰিব নোৱাৰা একো কাম নাই। সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ প্ৰেৰণা যোগোৱা শাহু শহুৰৰ লগতে নিজ স্বামী শলাগ লয়। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। মই খিতাপ পালোঁ ফাৰ্ষ্ট ৰানাৰ আপ। তাতে আমাক ডাইৰেক্ট এণ্ট্ৰি দিছিলে নৰ্থ ইষ্ট লাইমলাইট গুৱাহাটী। তাত মই মিছেছ কেটেগৰীতে আকৌ পাৰ্টিচিপেণ্ট হিচাপে মই জইন কৰিলোঁ। তাত আমাৰ পীয়ুষ শৰ্মা ছাৰ আছিলে, দীপজ্যোতি শৰ্মা ছাৰ যোন অৰ্গেনাইজাৰ আছিলে, তেখেতে বহুত ধুনীয়াকৈ আমাক এটা মানে প্লেটফৰ্ম দিলে য'ত আমি ধুনীয়াকৈ নিজকে মানে এজ মিছেছ কেটেগৰীত হৈও আমি নিজকে প্ৰেজেণ্টেবল কৰিব পাৰিলোঁ। তাৰপিছত আমাৰ গ্ৰুমিং ছেশ্যনছ 3 দিনৰ আছিলে, 18, 19, 20 অফ জুলাই। তাৰপিছত আমি 21 জুলাইত প্ৰগ্ৰামত 5 o'clockৰ পৰা আমাৰ প্ৰগ্ৰাম আছিলে। আমি গোটেই গধূলি আমি বহুত কষ্ট কৰি আমি শেষত মিছেছ কেটেগৰীত মই এজ এ ব্ৰেণ্ড এম্বেচাডৰ অফ নিশান গ্ৰুপ অফ কোম্পানীজৰ মানে আৰু লগতে বেষ্ট ফটোজেনিক হিচাপে মই তাত খিতাপ পাবলৈ মই সক্ষম হ'লোঁ। মোৰ নাম মিছেছ আলিছা ফাইজাৰ ৰহমান। মই ডিগবৈ 2 নম্বৰ গোলাইত থাকোঁ। মোৰ ঘৰত মোৰ মা, মোৰ পাপা, মোৰ হাজবেণ্ড আৰু মোৰ ছোৱালী এজনী থাকে। আপুনি কি ইভেণ্টত বৰ্তমান সুখ্যাতি লাভ কৰিবলৈ সক্ষম হৈছে আৰু ডিগবৈলৈ গৌৰৱ কৰি আনিবলৈ সক্ষম হ'ল? পোনপ্ৰথমে মই প্ৰথমতে ডিগবৈ ইণ্ডিয়া ক্লাবত বিনীতামন গগৈ বাৰ প্ৰগ্ৰামত হেৰি কৰিছিলোঁ, মানে পাৰ্টিচিপেণ্ট হিচাপে মই জইন কৰিছিলোঁ। কিয়নো মোৰ ছোৱালীজনী প্ৰথমতে মই ভাবিলোঁ যে তাই যাওক, তাই আগবাঢ়ক, লগতে ময়ো আগবাঢ়িলোঁ তাইৰ লগত। কেলে মিছেছ কেটেগৰী তাত দিয়া হৈছিলে, বিনীতাবাই আমাক বহুত ছাপৰ্ট কৰিলে, অৰ্গেনাইজাৰ হিচাপে বহুত আমাক লগ দিলে। তাৰ ওপৰত মই যেতিয়া কণ্টেষ্টেণ্ট হিচাপে তাত জইন কৰিলোঁ, বহুত কথা শিকিব পালোঁ গ্ৰুমিঙৰ ছেশ্যনছবিলাকত। আৰু তাৰপিছত মই প্ৰগ্ৰামত ফাৰ্ষ্ট ৰানাৰ আপ নৰ্থ ইষ্ট গ্লেমাৰ ছুপাৰ মডেল ছিজন 2 ডিগবৈত হ'বলৈ সক্ষম হ'লোঁ।